কলিয়াবরৰ কাঠপাৰাত দুই গজৰাজৰ উপদ্ৰৱ। লাওখোৱাৰ পৰা ওলাই অহা হাতীৰ আক্ৰমণত আহত বৃদ্ধা। লাওখোৱা অভয়াৰণ্যৰ পৰা ওলাই অহা দুটাকৈ হাতীয়ে লণ্ডভণ্ড কৰিছে কেইবাটাও বাসগৃহ। হাতীৰ আক্ৰমণত আহত নবীনজান নামৰ বৃদ্ধাগৰাকীক সংকটজনক অৱস্থাত ভৰ্তি কৰোৱা হৈছে জি এম চি এইচত। সোণাৰীৰ গোৱালপথাৰতো বন্যহস্তীৰ আতংক। সুলভ মূল্যৰ দোকান ভাঙি টছ টছ কৰিলে বনৰীয়া হাতীৰ জাকে। তিয়কৰ মেলেঙতো উপদ্ৰৱ হাতীৰ। বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে ধান খেতিও অনিষ্ট কৰিলে বন্যহস্তীয়ে। চৰাইদেউ লাকুৱাতো হাতীৰ বৃহৎ জাকে তহিলং কৰিছে কৃষিভূমি। ওদালগুৰিত কল কমলাৰ বাগিচাত প্ৰৱেশ কৰি হাতীৰ জাকে চলালে উপদ্ৰৱ। ৰাজ্যজুৰি হাতী মানুহৰ সংঘাত এনেদৰে বৃদ্ধি পোৱাৰ সময়তে তথ্যচিত্ৰ নিৰ্মাণৰ বাবে আগবাঢ়িছে মাইক পাণ্ডেই। হাতী মানুহৰ সংঘাত আৰু প্ৰতিকাৰক লৈ তথ্যচিত্ৰৰ দৃশ্যগ্ৰহণ কৰিছে আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন তথ্যচিত্ৰ নিৰ্মাতা মাইক পাণ্ডেই। দৃশ্যগ্ৰহণ চলিছে নগাঁও কাৰ্বি আংলং সীমান্তৰ হাতীখুলি ৰংহাঙত। हमारी उम्मीद है कि 135 देशों में देखी जाएगी। यह फिल्म होगी कि किस प्रकार भारत, किस प्रकार आसाम में, नौगांव एरिया में, कर्बी रीजन में किस प्रकार लोगों का प्रयास हुआ, और मेघना है, दुल्लू है, ये मिलकर प्रदीप बुयान के साथ एक ऐसा प्रोग्राम बना दिया है जो सक्सेसफुल हो गया 100%। फर्स्ट टाइम इन इंडिया सक्सेसफुल अटेम्प्ट एट मैन एनिमल कॉन्फ्लिक्ट मिटिगेशन। বিশ্বজুৰি প্ৰচাৰৰ পৰিকল্পনা বৰ্ষীয়ন চিত্ৰ নিৰ্মাতাৰ। প্ৰখ্যাত চিত্ৰ নিৰ্মাতাগৰাকীৰ এনে পদক্ষেপে হাতী মানুহৰ সংঘাত নিৰাময়ৰ ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি আশাবাদী প্ৰকৃতিপ্ৰেমী। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।